করুণ হৃদয়ৰ বাসা কবিতাৰ প্ৰকাশ কবিতাটোৰ শিৰোনাম বিদায় ক্ষণৰ সুৰ কবি ৰঞ্জন প্ৰেম বন্ধুসকল আমি সকলোৱে এদিন বিদায় ল'বই লাগিব কিন্তু তাৰ আগতেই মই এবাৰ বিদায় লৈছিলোঁ অন্তিম উশাহটো নোলোৱাৰ আগতে এবাৰ বিদায় ল'লোঁ কবিতাটো আৰম্ভ কৰিছোঁ নীল আকাশত উৰিব মন গৈছিল পাখিতেই পাখি লগাই হিয়াৰ বাগিচাত খোজ কাঢ়িব মন গৈছিল খোজতে খোজ মিলাই ভাবিছিলোঁ সূৰ্য হ'ল উদয় শেষ হ'ব চিৰদিনৰ কাৰণে আন্ধাৰ ভাল পাইছিলোঁ এজনী হিয়াহীন প্ৰিয়া দীঘল চিৰদিনৰ কাৰণে মনতে বেজাৰ কোনোবাই জীপুল এপাহ আপোন বুলি ছিঙিবলৈ গ'ল এওঁই বেদনাৰ বীজ সিঁচৰিত কৰি থৈ গ'ল যাক একমাত্ৰ আপোন বুলি ভাবিছিলোঁ তেৱোঁই এদিন গুৰ শত্ৰু বুলি ভাবিছিল শেষ হ'ল আজি এযুগৰ ইতিহাস নকৰিবি মান নকৰিবি অবিব শুকাই গ'ল আজি চোতালৰ ফুল এজোপা নিদিলা তুমি পানী এটোপা গ'ল মাটিতে বৰষি নাপাৰে মেলিব পাহি নেমেলিলে এধালু ডাল পাত কুহি তোমাৰ নতুন বছৰত নতুন কুহি পাত মেলিছে ফুলৰ ভাৰিখনতো সুগন্ধি ফুল ফুলিছে এই সুগন্ধি ফুলৰ সুবাসত জাকে জাকে অনেক বোমোৰা আহিছে এই অৱস্থাতেই হিয়াহীন প্ৰিয়াই মিচিকিয়া হাঁহি মাৰিছে এই মিচিকিয়া হাঁহিকে লৈ কোনোবা নিজৰ বুকু ভকিয়াই কান্দিছে কৰিলা তুমি ভাল লগাকৈ তুমি নিজৰ মনত লিখিলো তোমালৈ কবিতা বিদায় ক্ষণত মই শেষ নোহোৱাৰ আগতেই দিলো এবাৰ বিদায় আৰু দ্বিতীয় বিদায় লৈ যাওঁ খোজতে খোজ মিলাই করুণ হৃদয়ৰ বাসা কবিতাৰ প্ৰকাশ কবিতাটোৰ শিৰোনাম বিদায় ক্ষণৰ সুৰ কবি ৰঞ্জন